মণিপুর যুদ্ধভূমিত পরিণত প্রতিবাদ ধরে মণিপুর অশান্ত হয়ে আছে মণিপুর জুজদি আছে যিমানে পরিস্থিতি শান্ত করবলে চেষ্টা করা হয় সিমানে মণিপুর পরিস্থিতি অধিক অশান্তময় হয়ে গিয়ে আছে কি হব মণিপুর মণিপুর ভবিষ্যৎ অন্ধকার নেকি শেহতীয়াকৈ ছয় জুলাইৰ পৰা সন্ধানহীন হৈ থকা দুজন ছাত্র ছাত্রীৰ মৃতদেহ উদ্ধাৰৰ পাছতেই আকৌ এবাৰ চাঞ্চল্যৰ সৃষ্টি হৈছে মণিপুৰত ইমান দিনে ইণ্টাৰনেট বন্ধ আছে ইণ্টাৰনেট খুলিছিলহে মাত্ৰ ইণ্টাৰনেট খোলাৰ লগে লগেই সেই দুই ছাত্র ছাত্রীৰ মৃতদেহৰ ফটো ভাইৰেল হৈ পৰিল ইণ্টাৰনেটত ছচিয়েল মিডিয়া তাৰ পাছত আকৌ এবাৰ মণিপুৰত প্ৰতিবাদী জোৱাৰ উঠিছে প্ৰতিবাদী শ্লোগান শুনিবলৈ পোৱা গৈছে কন্দুৱা গেছ নিক্ষেপ কৰিছে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে আমি আপোনালোকক জনাই থব বিচাৰিছোঁ ছয় জুলাইৰ পৰা সন্ধানহীন হৈ আছিল দুজন মেইতি ছাত্ৰ ছাত্ৰী সন্ধানহীন হৈ থকা সেই দুজন মেইতি ছাত্ৰ ছাত্ৰী হৈছে ফিজাম হেমজিত আৰু হিজাম লিনথৈ ইংগাং গাম্বি আৰু এই দুয়োগৰাকী ছাত্ৰ ছাত্ৰী ছয় জুলাইৰ পৰা সন্ধানহীন হৈ আছিল কিন্তু তেওঁলোকৰ কোনো সন্ধান পোৱা নাছিল আৰক্ষীয়ে বিচাৰ খোচাৰ কৰিছিল পৰিয়ালৰ লোকসকল চিন্তিত হৈ পৰিছিল ইণ্টাৰনেটো কৰ্তন হৈ আছিল কিন্তু হঠাৎ যেতিয়া ইণ্টাৰনেট পুনৰ যোগান ধৰা হ'ল ইণ্টাৰনেট যোগান ধৰাৰ দিনটোতে এই দুয়োগৰাকী ছাত্ৰ ছাত্ৰী মেইতি ছাত্ৰ ছাত্ৰীৰ মৃতদেহৰ ফটো ভাইৰেল হৈ পৰিল আৰু তাৰ পাছত এতিয়া মণিপুৰ আকৌ এবাৰ অশান্ত হৈ পৰিছে দুজনকৈ মেইতিয়ে ছাত্ৰ ছাত্ৰীৰ মৃতদেহ উদ্ধাৰৰ পাছতেই মণিপুৰৰ বহু মেইতিয়ে লোক একেলগে ওলাই আহিছে মহিলা ওলাই আহিছে সহায়পাঠী ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছে মুঠতে শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থীসকল ওলাই আহি ব্যাপক ৰূপত মণিপুৰৰ ৰাজপথত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে তেওঁলোকে এক প্ৰকাৰ জংগী আন্দোলনৰ পন্থা গ্ৰহণ কৰিবলৈ আগবঢ়া দেখিবলৈ পোৱা গ'ল লগে লগে আৰক্ষী সেনাবাহিনী সষ্টম হৈ পৰিল আৰু তাৰ পাছত কন্দুৱা গেছ নিক্ষেপ আৰক্ষীৰ সৈতে হতাহতি সংঘৰ্ষ সেই হতাহতি সংঘৰ্ষৰ ফলত বহু ছাত্ৰ ছাত্ৰী ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে এয়া হৈছে মণিপুৰৰ এই মুহূৰ্তৰ খবৰ যি খবৰ অতি ভয়াৱহ যি খবৰ অতি চিন্তাজনক আমি পূৰ্বৰ বাতৰিবোৰতো কৈছিলোঁ যে মণিপুৰ শান্ত হোৱাটো সকলোৱে বিচাৰে কাৰণ মণিপুৰত প্ৰতিভাধৰৰ অভাৱ নাই বহু প্ৰতিভাধৰ আছে মণিপুৰে বহু প্ৰতিভাধৰক জন্ম দিছে মণিপুৰৰ বহু প্ৰতিভাধৰে দেশৰ বাবে সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে ৰাষ্ট্ৰীয় পৰ্যায়ত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খেলতেই হওক সাংস্কৃতিক জগতেই হওক প্ৰতিটো ক্ষেত্ৰতে মণিপুৰৰ প্ৰতিভাধৰে সুনাম বুটলিবলৈ সক্ষম হৈছে সেইখন ৰাজ্য অশান্ত হৈ থকাটো কাৰো কাম্য নাছিল কিন্তু পুনৰ মণিপুৰ অশান্ত হৈ আছে ইয়াত এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে যিটো কেতিয়াও কোনেও কামনা কৰা নাছিল মণিপুৰ অতি সহজে যে শান্ত হ'ব এই ঘটনাসমূহে কিন্তু সেইটো উমান দিয়া নাই কাৰণ যি দুজন ছাত্ৰৰ মৃতদেহ উদ্ধাৰ হ'ল এই ছাত্ৰ ছাত্ৰীৰ এজনৰ এটা অন্তিম লোকেশ্যন ট্ৰেক কৰা হৈছিল মোবাইলৰ সেই অন্তিম লোকেশ্যন ট্ৰেক কৰোঁতেই ধৰা পৰিছিল যে তেওঁ কুকি জনবসতি প্ৰধান এটা অঞ্চলত আছিল যি দিনটোত তেওঁৰ মোবাইলটো সন্ধানহীন হৈছিল সেই দিনটো অন্তিম যিটো তেওঁৰ মোবাইল ট্ৰেক কৰা ৰেকৰ্ড আছিল সেয়া আছিল কুকি জনগোষ্ঠীৰ বা জনবসতিপূৰ্ণ অঞ্চলত সেয়েহে সন্দেহ প্ৰকাশ কৰিছে যে কুকি লোকে এই ছাত্ৰ ছাত্ৰীক হত্যা কৰিছে যাৰ বাবে এই প্ৰতিবাদ আৰু এই প্ৰতিবাদ শান্ত কৰিবলৈ আৰক্ষী সেনাবাহিনী সকলো সষ্টম হৈ পৰিল ইতিমধ্যে মণিপুৰ চৰকাৰে চি বি আই তদন্তৰ কথা ঘোষণা কৰিছে এই দুই ছাত্ৰ ছাত্ৰীৰ মৃত্যু সন্দৰ্ভত মণিপুৰ আৰক্ষীয়েও তদন্ত চলাইছে এতিয়া চি বি আই দলো তালৈ ৰাওনা হৈছে চি বি আই তদন্ত চলাব এই দুই ছাত্ৰ ছাত্ৰীৰ মৃত্যু সন্দৰ্ভত কিন্তু তাৰ মাজতেই পুনৰ ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছে কাৰণ ইণ্টাৰনেট সেৱা খুলি দিয়াৰ পাছতেই এই অথন্তৰ ঘটিল সেয়েহে আগন্তুক পাঁচদিনলৈ পুনৰ মণিপুৰত ইণ্টাৰনেট সেৱা বন্ধ 1 অক্টোবৰলৈকে বন্ধ থাকিব হয়তো সেই সময়সীমা বৃদ্ধিও পাব পাৰে লগতে শিক্ষানুষ্ঠানসমূহো বন্ধ কৰি দিয়া হৈছে 27 আৰু 29 ছেপ্টেম্বৰ এই দুয়োটা দিনত সকলো শিক্ষানুষ্ঠান বন্ধ থাকিব মণিপুৰত সেয়া ব্যক্তিগত খণ্ডৰেই হওক বা চৰকাৰী খণ্ডৰেই হওক সকলো শিক্ষানুষ্ঠান এই দুটা দিনত বিশেষভাৱে বন্ধ থাকিব আগন্তুক দিনত হয়তো সেই বন্ধৰ যি নিৰ্দেশ সেয়া হয়তো বলবৎ হৈ থাকিব পাৰে বা আগন্তুক দিনলৈকে বহুদিনলৈকে সেইখিনি কাৰ্যকৰী হৈ থাকিব পাৰে মুঠতে মণিপুৰ এতিয়া এনেধৰণে উত্তপ্ত হৈ আছে আৰু মণিপুৰ উত্তপ্ত হৈ থকাৰ এই ঘটনাটোৱে আকৌ এবাৰ সকলোকে চিন্তান্বিত কৰি তুলিছে